ক্রমাত সুস্থ হৈ উঠিছে অত্যাচাৰৰ বলি হোৱা জয়মালা তামিলনাডুৰ মাদুৰাইৰ এটা মন্দিৰত অসমৰ প্ৰাণীয়া জয়মালাৰ ওপৰত দীৰ্ঘদিন চলাই আহিছিল অমানুষিক অত্যাচাৰ প্ৰথমবাৰৰ বাবে নিউজ 18ত সম্প্ৰচাৰ হৈছিল মন্দিৰৰ একাংশ লোকৰ লগতে মাউতৰ নৃশংসতাৰ ভয়ংকৰ দৃশ্য ইয়াৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ সচেতন হৈ পৰিছে মন্দিৰ কৰ্তৃপক্ষ বৰ্তমান নিৰ্যাতিত জয়মালাক গা পা ধুৱাই পৰ্যাপ্ত আহাৰো খাব দিছে মন্দিৰ কৰ্তৃপক্ষই এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছো এই মুহূৰ্তত তাৰ কিছুদিন আগতে খাবলৈতো নিদিয়েই এনেধৰণে চেপেনাৰে গাৰ ছালসমূহ প্লাছেৰে ছিগি দিয়াৰ দৃশ্য আমি দেখুৱাইছিলোঁ কোবাই থকাৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছিল নিউজ 18তে প্ৰথমবাৰ সম্প্ৰচাৰিত হৈছিল এই বাতৰিটো অৱশ্যে বৰখাস্ত কৰা হৈছে মাউতজনক ইতিমধ্যে যিগৰাকীয়ে এই ধৰণৰ অত্যাচাৰসমূহ কৰি আহিছিল ইমানদিনে কিছু সময় পূৰ্বে জয়মালাৰ কাষলৈ উৰা মাৰিছে অসমৰ কেইবাগৰাকীও বন বিষয়া সেই খবৰ আমি কিছু সময় পূৰ্বে আপোনালোকক জনালোঁ আৰু তাতে উপস্থিত হৈ কাইলৈ তেওঁলোকে তাৰ বন বিভাগৰ সৈতে কথা পাতিব চৰকাৰৰ সৈতে কথা পাতিব তামিলনাডু চৰকাৰৰ সৈতে কথা পাতি জয়মালাক লৈ অহাৰ ব্যৱস্থা হাতত ল'ব এই মুহূৰ্তত এক্সক্লুচিভলি এই দৃশ্য দেখুৱাইছোঁ হয়তো জয়মালাই যদি ক'ব পাৰিলেহেঁতেন গম পালেহেঁতেন তেতিয়াহ'লে হয়তো তেওঁ কেনে শাস্তি ভুগি আছিল কিন্তু আজি সকলোৰে চকুত পৰাৰ পাছত ছুইমিং পুলত এনেধৰণে গা ধুৱাবলৈ লৈ যোৱা হৈছে জয়মালাক আৰু তাৰ পাছত কিমান আনন্দিত হৈছে জয়মালা সেয়া দেখিলেই সহজেই অনুমেয় এক্সক্লুচিভলি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ ছুইমিং পুলত এনেধৰণে গা পা ধুওৱা হৈছে কাৰণ চৰকাৰ সষ্টম হৈছে চৰকাৰৰ চকুত পৰিছে বিষয়টো তাৰ পাছতেই একেগৰাকী অৱশ্যে যিকেইগৰাকীয়ে এতিয়া তত্ত্বাৱধান কৰি আছে তেওঁলোক নতুন মাউতগৰাকী যিগৰাকীয়ে অত্যাচাৰ কৰিছিল তেওঁক ইতিমধ্যে বৰখাস্ত কৰা হৈছে নিলম্বিত কৰা হৈছে কিন্তু জয়মালা চকুত পৰিছে আৰু আঠটা হাতী অসমৰ সৈতে জড়িত হৈ আছে অসমৰ পৰা লৈ যোৱা হৈছিলে আঠটা হাতীকো লৈ অহাৰ ব্যৱস্থা কৰা হ'ব কিন্তু এনে হয়তো আৰু বহু হাতী আছে বা এনে হয়তো বহু বিষয় আছে যিসমূহ এতিয়ালৈকে চকুত পৰা নাই চকুত পৰাৰ বাবে জয়মালাৰ হয়তো বা আন আঠগৰাকী এতিয়া উভতি আহিব কিন্তু সেই ক্ষেত্ৰত তামিলনাডু প্ৰশাসনে কি ব্যৱস্থা লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কিন্তু নিউজ 18ৰ বাতৰিৰ পিছতে এনেধৰণে তৎপৰ হোৱা দেখিবলৈ পোৱা গ'ল মন্দিৰ কৰ্তৃপক্ষক খাবলৈ দিয়া হৈছে ভাল ভাল আহাৰ তাৰ পাছতে এনেধৰণে ছুইমিং পুলত গা ধুওৱা হৈছে জয়মালাক